এটা কথা ক'ব লাগিব যে এই গীতটো যেতিয়া গানটো যেতিয়া বনাইছিলোঁ ৰাতি মানে মই সেইদিনা অলপ খঙাল হৈ আছিলোঁ কিবা কাৰণে গানটো মই বনালোঁ মিউজিক হৈ গ'ল গানটো ৰেডি হৈ গ'ল গানটো মই লিখা নাছিলোঁ মুনীন বৰুৱা সদায় মনত পৰে ভাইমন্দা ভাইমন্দাই মানে সুধি আছে তেতিয়া যে তেওঁ এটা বস্তু ফিল কৰিছিলে যে এই গানটো এই চিনেমাখনৰ মেইন গান আৰু মোক কৈছিলে যে যেতিয়া ষ্টৰিটো মোক শুনালে বোলে মই এনেকুৱা এটা গান কৰিম যে এই গোটেই গানটোৱে আপোনাৰ চিনেমাখনৰ